মানুহে ভবাৰ দৰে ষ্ট্ৰং মানুহবোৰ আচলতে জন্মৰ পৰাই তেনেকুৱা নহয়। আনে ভবাৰ দৰে হৃদয়হীনো নহয়। শিল হোৱাৰ আগতে তেওঁলোকে জীৱনত বহুবাৰ সৰু সৰু ৰণ হাৰিছে, হেৰুৱাইছে বিশ্বাস, হেৰুৱাইছে নিজকেও, লগতে আনকো। আচলতে ভাঙি পৰাৰ কমফৰ্ট জোন সকলোৰে নাথাকে, ৰৈ যোৱাৰ সামৰ্থ্যও সকলোৰে নাথাকে। দুখৰ বুজা কলিজাত গুজি মোৰ ভালেই বুলি কোৱাৰ বাহিৰে আন একো ৰাস্তাও নাথাকে, নাথাকে ডিপ্ৰেশ্যন, এংজাইটি, ফ্ৰাষ্ট্ৰেশ্যন ইত্যাদি শব্দবোৰক গ্লৰিফাই কৰাৰ সময়। ক্লাছৰ পাছত ঘৰে ঘৰে টিউশ্যন কৰা ছোৱালীজনী কোনোবাই এৰি গ'লেও তাই ৰৈ যাব নোৱাৰে। কিতাপৰ দোকানত যে এতিয়াও বাকী, ফুড ডেলিভাৰী দিয়া ল'ৰাজনে মদৰ নিচাত দুখ কৰিবও নোৱাৰে। বাইকৰ EMI এতিয়াও যে বাকী, গোটেই নিশা কাৰোবাৰ স্মৃতিত উচুপি উঠা ছেলছমেনজনে পিছৰ দিনা ছুটি ল'ব নোৱাৰে। টাৰ্গেট মিছ হ'লে দৰমহা কোনে দিব? আচলতে মানুহ এদিনত প্ৰেক্টিকেল নহয়। প্ৰেক্টিকেল হোৱাৰ আঁৰত থাকে এটি দীঘলীয়া কষ্টকৰ যাত্ৰা। শৰীৰত থকা দাগবোৰ প্ৰমাণ তেওঁলোকে পাৰ কৰি অহা দিনবোৰৰ। দুচকুত থকা সাগৰখন সাক্ষী তেওঁলোকে ভাগি পৰা দিনবোৰৰ। আমি ভবাৰ দৰে নহয় পৃথিৱীখন, সকলোৰে বাবে সমানো নহয় পৃথিৱীখন। লেটছ নট জাজ এনিওৱান। ভালে থাকক, ভালে ৰাখক।